উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক সমালোচনা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ। যি সময়ত কেইবাটাও ঐতিহাসিক ৰায়দানৰ বাবে সমগ্ৰ দেশবাসীৰ প্ৰশংসাৰ পাত্ৰ হৈ পৰা মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক তীব্ৰ সমালোচনা কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। NRC সন্দৰ্ভত ৰঞ্জন গগৈক সমালোচনা কৰি প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে এখন সংবাদমেলত কয় যে ৰঞ্জন গগৈ অসমবাসীক এখন শুদ্ধ NRC দিব নোৱাৰিলে। নেজালি অসমৰ মানুহে আশা কৰিছিল, বাৰু স্বাভাৱিক, আৰু এইজনৰ জাজৰ দিনতে আমি এখন শুদ্ধ NRC পাম। সকলো অসমীয়া মানুহে ভাবি, অসমৰ মানুহ, অসমৰ মানুহ ভবাটো স্বাভাৱিক, কিন্তুতো নেপালে। তেওঁ দায়িত্ব লোৱাৰ পাছত ইয়াত ইমানখিনি ভুল থকাৰ পাছত হাজেলাক দিব নালাগিছিল, আৰু তেওঁ ময়ো দৰখাস্ত দিয়াৰ পিছত তেওঁ এইটো ৰিভাইজ কৰিবলৈ অৰ্ডাৰ দিব লাগিছিল, কিন্তু তেওঁ নিদিলে, মূল চিঠিখনৰ ওপৰতো গুৰুত্ব নিদিলে। NRCৰ প্ৰাক্তন মুখ্য সমন্বয়ৰক্ষী বিষয়া প্ৰতীক হাজেলাক ৰঞ্জন গগৈ অধিক গুৰুত্ব দিয়াটো উচিত নাছিল। এই অভিযোগ কৰি গগৈয়ে প্ৰশ্ন কৰে যে বেলেগক দায়িত্ব নিদিয়াকৈ কেনেকৈ প্ৰতীক হাজেলাক বদলি কৰা হ'ল। মই সুপ্ৰিম কোৰ্টৰ ৰঞ্জন দা গগৈকো মই ভাবোঁ যে তেওঁ হেৰি কি হয় হাজেলাক কোঅৰ্ডিনেটৰ তেওঁক যিটো কি কৰে যাক বেছি গুৰুত্ব দি তেখেতেও মই ভুল কৰিছে বুলিয়ে কওঁ। ইফালে প্ৰদেশ কংগ্ৰেছৰ অভ্যন্তৰীণ কণ্ডলক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গগৈয়ে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উত্থাপন কৰে গগৈয়ে। গগৈয়ে কয় যে এসময় তেওঁ সভাপতি হৈ থাকোঁতেও তীব্ৰ বিৰোধিতা কৰিছিল ৰিপুণ বৰাই। আগটো থাকিবই, হিতেশ্বৰ শইকীয়াৰ অন্যটো আছিল, চৰ সিঙৰ অন্যটো এণ্টি, মোৰ অন্যটো এণ্টি, মেধিৰ অন্যটো এণ্টি, এইবোৰ কথা আছে। মই সভাপতি কৰোঁতে সেই হেমন্ত তেমন্ত মোকে উপোজ কৰিছিল দেখোন, এই কি কয় এই ৰিপুণ বৰাই, হা ৰিপুণ বৰাই উপোজ কৰি। একেখন সংবাদমেলতে বৰ্তমানৰ ৰাজ্য চৰকাৰখনকো তীব্ৰ সমালোচনা কৰে গগৈয়ে। উৎসৱ পতা চৰকাৰ বুলি কটাক্ষ কৰি গগৈয়ে অভিযোগ কৰে যে উন্নয়নমূলক কামৰ বিপৰীতে উৎসৱমূলক কামত ৰাইজৰ ধন অপব্যয় কৰিছে এইখন চৰকাৰে। এই চৰকাৰখন কেৱল মাত্ৰ উৎসৱ পতাৰ চৰকাৰ, য'ত উন্নয়নমূলক কামত টকা পইচা খৰচ কৰিব লাগিছিল তাত পইচা খৰচ নকৰি এই উৎসৱত কৰি এই ৰাইজৰ ধন এনেকৈ অপব্যৱহাৰ কৰাৰ এইখনেই বোধহয় প্ৰথম চৰকাৰ। মুঠতে ইয়াৰ আগতে আনৰ পাতে নকটা বুলি আমিও কোৱা নাই, কিন্তু এনেধৰণৰ আমি কোৱাৰ আমি উদাহৰণ দেখা নাই। আনহাতে এইখন চৰকাৰৰ দিনতে চিণ্ডিকেট, শিশু মহিলাৰ নিৰ্যাতন আদি ঘটনা অত্যাধিক বৃদ্ধি পাইছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।